মহন্তদা ক'ত এয়া মহন্তদা আৰু এতিয়া মাজুলী আহি পেলাই মহন্তদা লগ পাই গলো কেনেকুৱা লাগিছে মহন্তদা বহুত বেছি ভাল লাগিছে সদায় ডিম্পুদা ব্লগত আপোনাক দেখি থাকো আমাৰ বাৰী পাছফালে আৰু কেনেকুৱা মাজুলীত তাৰমানে মই ফাৰ্ষ্ট টাইম আহিছো বহুত বেছি ভাল লাগি আছে বৰ্তমান কিন্তু গোটেইখিনি চোৱা হোৱা নাই আৰু বহুত চাব লাগে বাকী আছে কালি ঘৰত গোটেইখিনি থাকিব আৰু মোক গোটেইখিনি এক্সপ্লোৰ কৰাব মহন্তদা কাইলৈ মোক নিব নিম এইখন গাড়ীটো দুটা আছে ন তামোলৰ ঢকনাৰ লগত ঠিক আছে দুটাক লৈ যাম কাইলৈ মহন্তদাৰ লগত যাম তামোলৰ ঢকুৱা পানী পাছত নহয় মহন্তদা সদায় আমাৰ মহন্তদাই সদায় ডিম্পুদাই কৈ থাকে মহন্ত বাৰী পাছফালে আজি মহন্তদা পালেহি আমাৰ বাৰী পাছফালে মাজুলী আহি কিনে আৰু আপোনালোকে গম পাই গ'ল যে এয়া নেক্সট লেভেল ফেমিলি লগতে আজি জইন কৰি দিলেহি এয়া মহন্তদা এয়া নেক্সট লেভেল ভিডিঅ' বনাই আছে আহি আছে বাৰু ইউটিউবত গোটেইকেইটা অকলে মাৰা তুমিও লেভেলত মানে বাইকখন উঠাব গৈছিলে কিন্তু উঠাব নোৱাৰিলে ভাই কি মানে এইবাৰ কি মানে আৰে ফটো চটোৰ কাৰণে পোষ্ট কৰি আছো ষ্টেণ্ড কৰিব আছে এইখন বসন্তি আজি লগ পাই গলো আৰু এইফালে বসন্তীৰ লগত আমাৰ মহন্তদাই ফটো উঠি থকা অৱস্থাতে আয়ুব দা সেইপিনে স্নান কৰিবলৈ গৈ পেলাই কি বিলৈ গ'ল জানি বুজি পেলাইছে কালি নিদিলা আকৌ ভিডিঅ' শেষ পৰি গৈছিলে পৰা ভিডিঅ'ত নেপালো কেনেকে উঠাই দিয় উঠিলে যেতিয়া অ ভাই কলৈ গৈছে অন্ধৰা পিছে পিছে সমীৰণ দাই একদম নেক্সট লেভেল ৰাইড কৰিবলৈ গৈ আছে মাজুলীত আৰু এয়া সমীৰণ দা আৰু ইয়াতে সমীৰণ ভাই বিভিন্ন ধৰণৰ খেল দেখাই আছে ৰাস্তা ধুলি লাগিব আজি সমীৰণ দাই বাইক চলাই গ'ল পাছে পাছে এইটো চিন চক লিড হৈ গ'ল লিড আৰু এয়া বসন্তীৰ লগত বিকাশ দা পুৰা ফটোশ্বুট মানে থাম্বনেইলৰ কাৰণে নে ইনষ্টাগ্ৰামত দিব নাজানো কিন্তু বঢ়িয়াকে পজ দি আছে নেক্সট লেভেল পজ দি আছে বিকাশ দাই আৰু এইপিনে এয়া মহন্তদা গোপ্ৰ আৰু মহন্তদা হৈছে হয়া পুৰা থাম্বনেইলৰ কাৰণে পিকচাৰ ক্লিক গছৰ ওপৰত দিছে থাম্বনেইলৰ কাৰণে মহন্তদা আৰু এয়া
তোমাৰ এই গছৰ পৰা বা পৰিলো দুখ পাইছে নি একদম পুৰা নালাগে একো নালাগে বডিস পেনে বলি নি অৱস্থা বেয়াই গছৰ পৰা আজি বৰুৱা ফোন কৰি প্ৰকাণ্ড গছজোপাত উঠিছিলে আৰু এয়া অৱস্থা মোহন দাদা চাও মুখনে গৈ থাকে ভাইগো ফিল লৈছে এজন ফটোগ্ৰাফাৰ আৰু এজন ফিল্ডাৰ আইটো সমীৰণ সমীৰণ আৰু বিকাশ মই জানো এইখন নেক্সট লেভেল টিমৰ বাইক লৈ বুলি জানে চবে ফ্ৰী সিক্স মাইল বুনে মানে দাদা ৰেডি ৰাইডৰ কাৰণে মাজুলী ফালি দিব আজি এতিয়া আমিও যাম ইজাজানৰ লগত ফুৰিবলৈ চাই থাকক এতিয়া ভিডিঅ'টো ক্লিপটো পালে ভাল On start! Right, start, Bikash.